ছাত্রছাত্রী সকল পোনপ্রথমে মোৰ ইউটিউব চ্যানেলটোলৈ তোমালোকক স্বাগতম জানাইছো। আজির এই ভিডিওত আমি পঞ্চম শ্রেণীর পরিবেশের পাঁচ নম্বর পাঠ আহারৰ প্রয়োজনীয়তার প্রশ্নসমূহ আলোচনা করিম। গতি তোমালোকে বহি কলম লৈ বহি যোৱা। তো এই পাঠটোর প্রথম প্রশ্নটো আছে আমাক কি আহারৰ প্রয়োজন হয়। দ্বিতীয় প্রশ্নটো আছে খাদ্য থকা উপাদানবোৰ কি কি। তৃতীয় প্রশ্নটো আছে সুষম আহাৰ বুলিলে কি বুজা, সুষম আহাৰৰ কিয় প্রয়োজন। চতুর্থ প্রশ্নটো আছে আমি কিয় যথেষ্ট পরিমাণে পানি খাব লাগে। তো প্রথম প্রশ্নটো হল আমাক কিয় আহাৰৰ প্রয়োজন হয়। তো এই প্রশ্নটোর উত্তর তোমালোকে লিখিবা জিয়াই থাকিবলে আমাক আহাৰৰ প্রয়োজন হয়। উত্তরবিলাক লিখোতে বানানবিলাক ভুল নকৰিবা, ঠিক আছে। তো খ নম্বৰৰ প্রশ্নটো হৈছে খাদ্য থকা উপাদানবোৰ কি কি। তো উত্তৰত তোমালোকে লিখিবা খাদ্য থকা উপাদানবোৰ হল শর্করা, প্রোটিন, চর্বি, ভিটামিন, খনিজ দ্রব্য আর পানি। গ নম্বর প্রশ্নটো হৈছে সুষম আহাৰ বুলিলে কি বুজা, সুষম আহাৰৰ কিয় প্রয়োজন। তো এই প্রশ্নটোর উত্তৰত তোমালোকে লিখিবা যিবোৰ আহাৰত শর্করা, প্রোটিন, চর্বি, ভিটামিন আর খনিজ দ্রব্য প্রয়োজনীয় পরিমাণত থাকে সেইবোৰেই হৈছে সুষম আহাৰ। সুষম আহাৰ আমাৰ বাবে প্ৰয়োজন কাৰণ সুষম আহাৰে আমাক শক্তি দিয়ে, শৰীৰৰ বৃদ্ধি আৰু নিৰোগী হৈ থকাত সহায় কৰে। ঘ নম্বৰৰ প্ৰশ্নটো হ'ল আমি কিয় যথেষ্ট পৰিমাণে পানী খাব লাগে। তো এই প্ৰশ্নটোৰ উত্তৰত তোমালোকে লিখিবা আমি যথেষ্ট পৰিমাণে পানী খাব লাগে কাৰণ এক নম্বৰত লিখিবা পানীয়ে আহাৰ হজম হোৱাত সহায় কৰে। তোমালোকে দুই নম্বৰত লিখিবা শৰীৰৰ অলগতিয়াল পদাৰ্থবোৰ ঘাম আৰু প্ৰস্ৰাৱ ৰূপে বাহিৰ কৰাত সহায় কৰে। তিনি নম্বৰত লিখিবা শৰীৰ শীতল কৰি ৰাখে। চাৰি নম্বৰত তোমালোকে লিখিবা পানী কমকৈ খোৱাৰ ফলত দেহত পানীৰ পৰিমাণ কমি গৈ বেমাৰ হোৱাৰ সম্ভাৱনা থাকে। তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে মনত ৰাখিবা আমি যথেষ্ট পৰিমাণে পানী খাব লাগে কাৰণ পানীয়ে বিভিন্ন ধৰণে আমাক সহায় কৰে। ছাত্রছাত্রীসকল আমি এক নম্বৰৰ প্ৰশ্নকেইটা আলোচনা কৰিলোঁ। তোমালোকে লিখোঁতে বানানবিলাক ভুল নকৰিবা, শুদ্ধকৈ লিখিবা, আকৰবিলাক ধুনীয়া কৰিবলৈ চেষ্টা কৰিবা। আৰু ইয়াত চোৱা দুই নম্বৰত আছে খালী ঠাই পূৰ কৰা। তো দুই নম্বৰত আমাক কেইটামান বাক্য দিছে, বাক্যবিলাকত কিছুমান জেগা খালী কৰি থৈ দিছে, কিছুমান শব্দ দিয়া নাই, সেই শব্দবিলাক আমি লিখিব লাগে। তো ইয়াত প্ৰথমটো আছে ক নম্বৰটো আছে জীয়াই থাকিবৰ বাবে ড্ৰেছ প্ৰয়োজন। জীয়াই থাকিবৰ বাবে আমাৰ কিহৰ প্ৰয়োজন, আহাৰৰ প্ৰয়োজন। তো ইয়াত তোমালোকে ধুনীয়াকৈ আহাৰ বুলি লিখি দিবা, আহাৰৰ বুলি লিখি দিবা, ঠিক আছে। আৰু খ নম্বৰটো হৈছে আমাৰ দেহৰ গঠন আৰু বৃদ্ধিত সহায় কৰা উপাদানবিধ হ'ল প্ৰটিন। তোমালোকে জানা যে আমাৰ দেহৰ বৃদ্ধি আৰু গঠনত সহায় কৰা যিটো উপাদান সেই উপাদানবিধৰ নাম হ'ল প্ৰটিন, ঠিক আছে, মনত ৰাখিব এইবিলাক। গ নম্বৰটো হ'ল সেউজীয়া শাক পাচলি আৰু ফল মূলত ডেজ আৰু ডেজ থাকে। তো সেউজীয়া শাক পাচলি আৰু ফল মূলত কি কি থাকে, ভিটামিন থাকে আৰু খনিজ পদাৰ্থ থাকে, এইবিলাক মনত ৰাখিবা, ইম্পৰ্টেণ্ট হয়, আগলৈও কামত আহিব, ঠিক আছে। তো ঘ নম্বৰটো হৈছে প্ৰয়োজনীয় পৰিমাণত সকলোবোৰ উপাদান থকা খাদ্যক ডেজ আহাৰ বোলে। তো যিবোৰ খাদ্যত প্ৰয়োজনীয় পৰিমাণত সকলোবোৰ উপাদান থাকে, ভিটামিন, প্ৰটিন, চৰ্বি এইবিলাক থাকে, খনিজ পদাৰ্থ এইবিলাক থাকে, সেইবিলাক খাদ্যক কি বুলি কোৱা হয়, সুষম আহাৰ, ঠিক আছে, এইবিলাক খাদ্যক সুষম আহাৰ বুলি কয়। তোমালোকে এইবিলাক মনত ৰাখিবা। উংগ নম্বৰটো হৈছে ভিটামিন ডেছৰ অভাৱত চকুৰ দৃষ্টি শক্তি কমে। তো মনত ৰাখিবা ভিটামিন এৰ অভাৱত চকুৰ দৃষ্টিশক্তি কমে। যিবিলাক মানুহৰ শৰীৰত ভিটামিন এ কম এইবিলাক মানুহৰ দৃষ্টিশক্তি কম, ঠিক আছে। তো এইটো মনত ৰাখিবা ভিটামিন এৰ অভাৱত চকুৰ দৃষ্টিশক্তি কমে। তো এতিয়া আমি দুই নম্বৰলৈকে অলৰেডি কৰি পেলালোঁ, এতিয়া আমি কৰিম তিনি নম্বৰ প্ৰশ্নটোৰ উত্তৰ। তো ইয়াত দিছে কংহৰ লগত খংহ মিলোৱা। ছাত্ৰ-ছাত্ৰীসকল ইয়াত তোমালোকক কেইটামান বাক্য দিছে। তো বাক্যবিলাকৰ এটা অংশ ইফালে আছে আৰু এটা অংশ সিফালে আছে। তো
ইফালর অংশটোর হইতে বাক্যটোর ইফালর অংশটোর হইতে হিফালর অংশটো মিলাব লাগিব কোনটো বাক্যৰ অংশৰ হইতে কোনটো অংশ মিল খায় হেতু আমি মিলাব লাগিব তো প্ৰথম অংশটো পঢ়িছোৱা আমাৰ শৰীৰক শক্তি দিয়া উপাদানবিধ হল মই ইয়াত লিখিছোঁ শর্করা কাৰণ তোমালোকে জানা যে শর্করাই আমাক শক্তি দিয়ে হয়নে তো শর্করা যেতিয়া আমি লিখিম আমাৰ শৰীৰক শক্তি দিয়া উপাদানবিধ হল শর্করা যেতিয়া আমি হলৰ পিছত শর্করা লিখি দিম তেতিয়া এইটো বাক্য কমপ্লিট হৈ যাব সম্পূৰ্ণ হৈ যাব ঠিক আছে তো ইয়াত তোমালোকে লিখিবা শর্করা তো দ্বিতীয়টো হৈছে শৰীৰত হাড় আৰু দাঁতৰ গঠনত সহায় কৰা খনিজ দ্ৰব্যবিধ হল কেলছিয়াম তোমালোকে কেলছিয়াম বুলি লিখিবা কাৰণ শৰীৰত হাড় আৰু দাঁতৰ গঠনত আমাক কেলছিয়ামে কি কৰে সহায় কৰে তো কেলছিয়াম লিখিবা যেতিয়া আমি শৰীৰত হাড় আৰু দাঁতৰ গঠনত সহায় কৰা খনিজ দ্ৰব্যবিধ হল কেলছিয়াম হলৰ পিছত যেতিয়া আমি কেলছিয়াম লিখি দিম তেতিয়া বাক্যটো কমপ্লিট হৈ যাব সম্পূৰ্ণ হৈ যাব ঠিক আছে তো তোমালোকে হলৰ পিছত কেলছিয়াম লিখি দিবা অৰ্থাৎ এনেদৰে মিলাই দিলেই হল তেজৰ গঠনত সহায় কৰা খনিজ দ্ৰব্যবিধ হল লু ধুনীয়াকৈ লিখিব এইবিলাক তো আয়োডিনৰ অভাৱত হোৱা বেমাৰবিধ হল গৰল মনত ৰাখিবা এইবিলাক মিলাওঁতে ধুনীয়াকৈ মিলাবা আৰু তোমালোকে কাঠ পেঞ্চিলেৰে মিলাবা মিলাওঁতে কটাকুটি নকৰিবা কিতাপত চাৰি নম্বৰত দিছে শুদ্ধ উত্তৰটো বিচাৰি উলিওৱা তো ইয়াৰ পৰা তিনি চাৰিটামান অপশ্যন দিছে তো তাৰ পৰা শুদ্ধ উত্তৰটো আমি বিচাৰি উলিয়াব লাগে তো প্ৰথমতে কৈছে ক নম্বৰত কৈছে আমাৰ শৰীৰক বেমাৰৰ পৰা ৰক্ষা কৰা উপাদানবোৰ হ'ল গাখীৰ আৰু দৈ চৰ্বি আৰু প্ৰটিন ভিটামিন আৰু খনিজ দ্ৰব্য তো ইয়াত তোমালোকক তিনিটা অপশ্যন দিছে কোনটো অপশ্যন শুদ্ধ হ'ব সেইটো আমাৰ লিখিব লাগিব তো ইয়াত গাখীৰ আৰু দৈ এইটো ভুল হ'ব চৰ্বি আৰু প্ৰটিন এইটো ভুল হ'ব ভিটামিন আৰু খনিজ দ্ৰব্য এইটো শুদ্ধ হ'ব কাৰণ ভিটামিন আৰু খনিজ দ্ৰব্যই আমাৰ শৰীৰক বেমাৰৰ পৰা ৰক্ষা কৰে খ নম্বৰত দিছে দীৰ্ঘদিনৰ বাবে খাদ্যৰ উপাদানৰ অভাৱত হোৱা বেমাৰক কি বুলি কোৱা হয় তো প্ৰথম অপশ্যনটো আছে বেৰি বেৰি কুকুৰিকণা অভাৱজনিত ৰোগটো অভাৱজনিত ৰোগটো শুদ্ধ হয় গ নম্বৰত আছে ভিটামিন চি অধিক পৰিমাণে থকা খাদ্য হ'ল আমলখি তো গাখীৰ আমলখি চয়াবিন তো এইবিলাকৰ ভিতৰত আমলখিত ভিটামিন চি অধিক পৰিমাণে পোৱা যায় ঠিক আছে এইবিলাক মনত ৰাখিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ